Assam government has made a big announcement regarding pension of government employees. Assam chief minister informed that a decision has been taken regarding pension. Now, wife of a government employee in Assam will get 80% of the pension amount in case of death of the person. On the other hand, parents of the deceased will receive 20% of the pension. The parents will only get part of the pension if they are not receiving any other pension. অসম চৰকাৰৰ কৰ্মচাৰী এজনৰ যেতিয়া মৃত্যু হয় মৃত্যু হোৱাৰ পিছত আমি ফেমিলিটোক পেঞ্চন দিওঁ আৰু অভিয়াছলি পেঞ্চনটো কোনে পায় পৰিবাৰে পায় ঘৈণীয়েকে পায় যদি ছোৱালীজনী ডেকা হয় স্বাভাৱিকভাৱে তাইৰ দ্বিতীয় বিবাহ হ'ব আৰু হোৱা উচিত তাক আমি সমৰ্থনো কৰোঁ কিন্তু দ্বিতীয় বিবাহ হৈ যোৱাৰ লগে লগে শহুৰ শাহুৰেকৰ ঘৰৰ পৰা ছোৱালীজনীয়ে নতুন শহুৰ শাহুৰেকৰ ঘৰলৈকে গুচি যায় দেউতাক মাকৰ খুব কষ্ট হয় সেইকাৰণে আমি যিমানে এতিয়ালৈকে কম্পেনচনেট এপইণ্টমেণ্ট পাই আছে আৰু যিসকলে ভৱিষ্যতে পাব তাত আমি এটা নিয়ম কৰিব খুজিছোঁ যে 80% পৰিবাৰগৰাকীয়ে পাব ৱাইফে পাব আৰু 20% বৃদ্ধ দেউতাক মাকে পাব তাত দুটা কণ্ডিশ্যন থাকিব দেউতাক মাকে বেলেগ পেঞ্চন পাব নালাগিব আৰু দেউতাক মাকৰ বেলেগ চৰকাৰী চাকৰি থকা সন্তান থাকিব নালাগিব এই দুইটা কথা হ'লে আমি সেই দেউতাক মাকক আমি 20% আমি পেঞ্চন দিম তাৰ এটা আমাৰ নীতিগত সিদ্ধান্ত হৈছে কিন্তু ইয়াৰ বাবে একাউণ্টেণ্ট জেনেৰেল এজি গোটেই চিষ্টেমটো বদলাব লাগিব অকণমান ছমাহ সাতমাহ সময় লাগিব কিন্তু এই কামটো আমি